নামনি অসমৰ কেন্দ্ৰীয় বিন্দুস্বৰূপ বঙাইগাঁও জিলা ক্ৰীড়া বিষয়াৰ উদ্যোগত আৰু বৰখন গাঁও ক্ৰীড়া সন্থাৰ সহযোগত আজি জিলাখনৰ বৰখন গাঁৱত থকা চিলাৰাই ষ্টেডিয়ামত ৰাজ্যপাল ছোৱালী ভলীবল মিছনৰ এখন প্ৰতিযোগিতামূলক ভলীবল খেল অনুষ্ঠিত হয়। এই প্ৰতিযোগিতাখনত মুঠ 4খন জিলা ক্ৰমে বঙাইগাঁও, বৰপেটা, চিৰাং আৰু বাক্সা জিলাৰ ছোৱালীৰ ভলীবল দলে অংশগ্ৰহণ কৰে। লগতে আজিৰ এই প্ৰতিযোগিতাখনৰ শেষৰ চূড়ান্ত খেলখন বঙাইগাঁও জিলা আৰু বৰপেটা জিলাৰ মাজত অনুষ্ঠিত হয় আৰু এই চূড়ান্ত খেলখনত বৰপেটা ছোৱালী ভলীবল দলে বিজয় সাব্যস্ত কৰে আৰু বঙাইগাঁও জিলা ছোৱালী ভলীবল দলে বিজিত হবলৈ সক্ষম হোৱা দেখা যায়। ইয়াৰ পিছত সমগ্ৰ অসমত 6টা মণ্ডলত অনুষ্ঠিত হোৱা খেলত বিজয়ী হোৱা দলে গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত ৰাজ্যিক ভিত্তিত অনুষ্ঠিত হবলগীয়া উক্ত ভলীবল খেল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব আৰু ইয়াৰে চূড়ান্ত খেলৰ বিজয়ী দলে ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত অংশগ্ৰহণ কৰিব বুলি জানিব পৰা গৈছে। বহুত ভাল লাগিল আৰু যিটো মহামান্য অসমৰ ৰাজ্যপালে যিটো পদক্ষেপ লৈছে ভলীবলৰ মহিলা ভলীবলক লৈ, গতিকে আমি নথৈ আনন্দিত আৰু বহুত ভাল পাইছোঁ, কাৰণ আগতে এনেকুৱা এটা কোনো মানে কোনো মিনিষ্টাৰ মানে এনেকুৱা পদক্ষেপ লোৱা নাছিল যিটো নেকি মহামান্য অসমৰ ৰাজ্যপালে যিটো পদক্ষেপ লৈছে। গতিকে আমি নথৈ সুখী আৰু আমাৰ ল'ৰা ছোৱালী আমাৰ ছোৱালীবিলাকে দিনে দিনভৰ প্ৰেক্টিছ কৰি আজি সেই সুফলটো পাইছে। ধন্যবাদ। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।